এখন নাম গামোচা ধৰিবলৈ অনুৰোধ জনাইছোঁ আৰু লগতে তেওঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তেওঁ গীতৰ পৰা আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ নমস্কাৰ পোনপ্ৰথমে সকলো ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ সেয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি মোক ইয়াত গীত গাবলৈ ৰমেন দানক ককাইদেৱে মাতিছিল তেওঁক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু বিহুৰ বতৰ বিহুকে গাইছোঁ হ'বনে ঠিক আছে আপোনালোক সকলোৱে সহায় সহযোগ কৰিব বুলি আশা কৰিলোঁ সহায় কৰিবনে সকলোৱে নাচিব লাগিব কিন্তু নাচিবনে ঠিক আছে মই গীতাঞ্জলি বাৰিটিকি গীত গাবলৈ চেষ্টা কৰিছোঁ ভুল হ'লে ক্ষমা কৰিব ये सुन
ঠিক আছে এবার মই গীতাঞ্জলি বাৰ আৰু এটি খুব ভাল লগা গীত গাবলৈ চেষ্টা কৰিছো নামে গীতাঞ্জলি গহগলি খুব উপাধি স্কুল নহগা মাতি তাহাতে কৰো মাষ্টনি গাঁৱে নৰঙা নৰা ওই পোস্ট অফিসত পৰ্বতপুৰ ওই জিলা আমাৰ ডিব্ৰুগড় জিলা আমাৰ ডিব্ৰুগড় এইগীত গামনে সকলোৱে সহায় সহযোগিতা কৰিব তেতিয়াহে ভাল লাগিব গীত গাই সকলোৱে নাচিবনে ঠিক আছে Solo